Namaskar, Priyo Hikarti Hokol, Ajami BA First Semester Tritio Utter Bihoekisu Alosana Kurim E Utterti Jihokol Hikarti Ohomia Bibhagot Snatokotor Degree Babe Utern Kuriase Teket Hokolor Babeo Lagibo ए उठाटी नाम होइसे पुराण आरो इतिमध्ये आपना लके रामायण आरो महाभारतर बिषये किछु अध्ययन करिले प्रकृतते भारतीय सभ्यता संस्कृति सर्वसाधारणर माजत प्रसार आरो प्रहारर क्षेत्र पुराण समूहे एक गुरुत्वपूर्ण भूमिका पालन करि আহিছে पुराण समूह अध्ययन करि आमी विभिन्न समय तथा परिवेश परिस्थिति ভাৰতীয় সভ্যতা সংস্কৃতি আবাহ পাব পাৰোঁ সেইবাবে পুৰাণৰ জ্ঞান অতিকৈ প্ৰয়োজনীয় পুৰাণ শব্দৰ অৰ্থই হৈছে পুৰণি আখ্যান ব্যাস মহাভাৰতৰ ব্যাখ্যাকৰ্তাক পুৰাণৰ ৰচক বুলি কোৱা হয় আৰু সংস্কৃত সাহিত্যত 18খন পুৰাণ আছে মুখ্য পুৰাণ আৰু উপপুৰাণ প্ৰথমে আমি পুৰাণ শব্দৰ অৰ্থ আৰু ইয়াৰ উৎসৰ বিষয়ে জানি লওঁ পুৰাণ শব্দৰ সাধাৰণ অৰ্থ হৈছে পুৰাণম আখ্যানম অৰ্থাৎ পুৰণি আখ্যান পুৰাণ শব্দৰ বুৎপত্তিগত অৰ্থ হৈছে পুৰাণহ অথবা আগৰ পুৰাণ সাহিত্য বিশেষভাৱে বিভিন্ন দেৱ-দেৱী নামেৰে নামকৰণ কৰা হৈছে আকৌ পুৰাণ সাহিত্য বিভিন্ন বিষয়বস্তুৰে সমাদৃত হৈ আছে ইয়াৰ বিভিন্ন দেৱ-দেৱী ৰজা নেতা ঋষি উপদেৱতা লোকসাধু ধৰ্মস্থান মন্দিৰ বিভিন্ন ঔষধ জ্যোতিষশাস্ত্ৰ ব্যাকৰণশাস্ত্ৰ বিভিন্ন কাহিনী দৰ্শনশাস্ত্ৰ আদি বিষয়ক বিভিন্ন বিষয়ৰ আখ্যান আমি ইয়াতে পাওঁ উত্তরখন পুৰাণৰ উৎসৰ বিষয়ে বিষ্ণু পুৰাণত উল্লেখ আছে মুখ্য উত্তর পুৰাণৰ উপৰিও উত্তরখন উপপুৰাণৰ বিষয়ে আমি গম পাওঁ বৃহত আৰণ্যক বুলি এখন উপনিষদ আছে তাত পুৰাণক পঞ্চম বেদ বুলি আখ্যা দিয়া হৈছে ইতিহাস পুৰাণম পঞ্চম বেদম এইদৰে উল্লেখ কৰা হৈছে এতিয়া আমি আহিছো পুৰাণৰ ৰসক আৰু ইয়াৰ কাল সম্পর্কে সাধারণতে ব্যাস অর্থাৎ মহাভারতর ব্যাখ্যাকটাকে পুরাণর রচক বলে কোয়া হয় আনহাতে বায়ু পুরাণর এঠাইত ব্রহ্মাকে পুরাণর রচক বলে কোয়া হয়েছে এইখন পুরাণরে অন্য এঠাইত ভরদ্বাজ মুনিকো পুরাণর প্রবক্তা বলে কোয়া হয়েছে ঠিক তেনেদরে বিষ্ণু পুরাণত উল্লেখ আছে যে ভগবান ব্যাসদেবে আখ্যান উপাখ্যান গাথা আৰু কল্পসূত্ৰ আদিৰ লগে লগে পুৰাণ সংহিতাও ৰচনা কৰিছিল ইয়াৰ পিছত ব্যাসদেবে সেইসমূহ তেওঁৰ প্ৰিয় শিষ্য লোমহৰ্ষণক অধ্যয়ন কৰায় আকৌ লোমহৰ্ষণে পুৰাণ অধ্যয়ন কৰি যি জ্ঞান লাভ কৰিলে সেই জ্ঞান তেওঁৰ শিষ্য অকৃতবৰ্ণ সাৱৰ্ণী আৰু সাংখ্যপায়নক প্ৰদান কৰে তেওঁলোক তিনিজনে অৰ্থাৎ লোমহৰ্ষণ অকৃতশ্ৰাৱণী আৰু সাংখ্যপায়নে লগ হৈ মূল সংহিতাৰ ওপৰত তিনিখন পুৰাণ সংহিতা ৰচনা কৰে পিছত এই তিনিজনৰ শিষ্যসকলে ক্ৰমে 18খন মহাপুৰাণ আৰু অন্যান্য উপপুৰাণসমূহ ৰচনা কৰে মৎস্য পুৰাণত এখন উল্লেখযোগ্য পুৰাণ উল্লেখ আছে যে সৰ্বপ্ৰথমে এখনহে পুৰাণ সংহিতা আছিল বিষ্ণু পুৰাণত উল্লেখ থকাৰ দৰে শিৱ পুৰাণতো উল্লেখ আছে যে ব্যাসদেৱে পুৰাণৰ উত্থান তেওঁৰ শিষ্য লোমহৰ্ষণক দান কৰে শিৱ পুৰাণত এইটো উল্লেখ আছে যে কল্পৰ শেষত মাত্ৰ এখনেই পুৰাণ আছিল আৰু তাক বেদৰ দৰে ব্ৰহ্মাই ঋষিসকলক কৈছিল আটাইবোৰ পুৰাণৰ প্ৰসংগৰ পৰা গম পোৱা যায় যে ব্ৰহ্মাই বেদৰ নিচিনাকৈ পুৰাণৰ কথা স্মৰণ কৰে আৰু এইটো ব্যাসদেৱলৈ প্ৰবাহিত হৈ আছে পুৰাণৰ সময় বা কাল মহাভাৰত ৰচনাৰ আগৰ বুলি ধৰা হয় অৰ্থাৎ কিছুমানৰ মতে সপ্তম শতিকাৰ আগতে পুৰাণ সাহিত্যৰ উল্লেখ পোৱা যায়
মহাভারত খনক কেবল পুরাণ বুলিয়ে গণ্য করা নহয় ইয়াক ইতিহাস বুলিও জানা যায়। সুতলমোহনৰ পুত্ৰ উগ্ৰশবশ হৈছে মহাভারত আৰু পুৰাণৰ সূত্রধাৰ। এই উগ্ৰশবশ পুৰাণ সাহিত্যত পাৰ্গত আছিল। মহাভারতত প্রায় এইটো পুৰাণত উল্লেখ আছে, এনে ধৰণে পুৰাণ শব্দৰ উল্লেখ পোৱা যায়। গৌতম ধৰ্মসূত্ৰ এখন উল্লেখযোগ্য ধৰ্মসূত্ৰ, যিখনক আটাইতকৈ পুৰণি ধৰ্মগ্ৰন্থ বুলি গণ্য কৰা হয়। এইখন ধৰ্মসূত্ৰত পুৰাণ সাহিত্যক বেদৰ লগত তুলনা কৰা হৈছে। অপষ্টমীয় ধৰ্মসূত্ৰ, যিখন চতুৰ্থ বা পঞ্চম শতিকাত ৰচিত, তাতো পুৰাণৰ উল্লেখ আছে। প্ৰায় সকলো বেদ, ব্ৰাহ্মণ, আৰণ্যক, উপনিষদ তথা বৌদ্ধ সাহিত্যত পুৰাণৰ উল্লেখ আছে। এতিয়া আমি আহিছোঁ পুৰাণৰ বিষয়বস্তু আৰু বৈশিষ্ট্যলৈ। কোৱা হয় পুৰাণৰ কাহিনীসমূহ সৃষ্টিৰ পাতনিৰ পৰা বৰ্তমানলৈ ক্ৰমবদ্ধ ৰূপত পোৱা যায়। বুৰঞ্জীবিদসকলৰ মতে পুৰাণ সাহিত্যৰ মাজত প্ৰাচীন ভাৰতৰ যিমানবোৰ ঐতিহাসিক তথা তথ্য পোৱা যায়, আন কোনো গ্ৰন্থতে তেনেদৰে পোৱা নাযায়। পুৰাণ হৈছে আচলতে মানৱ সমাজৰ এক সুপ্ৰসিদ্ধ ইতিহাস। পুৰাণৰ বিষয়বস্তুক যথাক্ৰমে আখ্যান, উপাখ্যান, গাথা আৰু কল্পসুদ্ধি এই চাৰিটা ভাগত ভগাব পাৰি। পিছৰ পৰ্যায়ত অৱশ্যে অনেক বিষয় পুৰাণ সাহিত্যৰ বিষয়সূচীত অন্তৰ্ভুক্ত হয়। মৎস্য পুৰাণত পুৰাণ সাহিত্যৰ পাঁচ প্ৰকাৰৰ বিষয়বস্তুৰ উল্লেখ আছে। এনেদৰে মই আপোনালোকক কৈ দিছোঁ: স্বৰ্গস্য প্ৰতিস্বৰ্গস্য বংশ মন্যন্তৰাণীষ বংশানুচৰিতং শৈৱ পুৰাণং পঞ্চলক্ষণম, অৰ্থাৎ সৰ্গ অথবা সৃষ্টি, প্ৰতিসৰ্গ অৰ্থাৎ সৃষ্টিৰ বিস্তাৰ, বংশ অৰ্থাৎ দেৱতা আৰু ঋষিসকলৰ বংশাৱলী, মন্যন্তৰ অৰ্থাৎ মনুৰ শাসনকালৰ বৰ্ণনা আৰু বংশানুচৰিত অৰ্থাৎ সূৰ্য তথা চন্দ্ৰবংশীয় ৰজাসকলৰ বৰ্ণনা। প্ৰকৃততে এইবোৰেই হৈছে পুৰাণসমূহৰ বিষয়বস্তু। অৱশ্যে এইবোৰৰ বাহিৰেও অন্য বিভিন্ন ধৰণৰ বিষয় পুৰাণ সাহিত্যত আলোচনা কৰা হৈছে। এইখিনিতে আমি জানি লওঁ যে বক্তা অথবা ৰচকে নিজে প্ৰত্যক্ষ কৰি দিয়া কোনো ঘটনাৰ বৰ্ণনাকে আখ্যান বুলি কোৱা হয়। মই আৰু এবাৰ কৈ দিছোঁ, বক্তা অথবা ৰচকে নিজে প্ৰত্যক্ষ কৰি দিয়া কোনো ঘটনাৰ বৰ্ণনাক আখ্যান বোলা হয়। আকৌ বক্তাই শুনি দিয়া কথাৰ বৰ্ণনাক উপাখ্যান বোলে। সেইফালৰ পৰা বিবেচনা কৰিলে ৰামায়ণত বৰ্ণিত ৰামচৰিত আখ্যান আৰু তাৰ সৈতে জড়িত অধিক পুৰণি কথা বা পৰোক্ষ কথাৰ বৰ্ণনাসমূহ হৈছে উপাখ্যান। একেদৰে বেদ, বেদাংগ, ইতিহাস, পুৰাণ আদিত কিছুমান নাম নথকা ৰচকৰ পুৰণি শ্লোক বা পদ্য পোৱা যায়। ঋক বেদতো এনে কিছুমান ৰজা মহাৰাজাৰ বীৰত্বৰ প্ৰশংসা বা দানস্তুতি অথবা নাৰাসংহে নামেৰে বীৰগাথা পোৱা যায়। পুৰাণ ইতিহাস সাহিত্যত এনে অজ্ঞাত ৰচকৰ বহু পদ্য ৰচনা পোৱা যায়। এনেধৰণৰ গাথা বুলি সাধাৰণতে কল্প শব্দই শ্ৰুত, গ্ৰীহ্য, ধৰ্ম, সদাচাৰ আৰু সংস্কাৰ বিষয়ক কৰ্মবোৰকে বুজা যায়। পুৰাণসমূহে প্ৰথমতে আখ্যান, উপাখ্যান, গাথা আৰু কল্পশ্ৰুতি বিষয়কে সামৰি লৈছে। পুৰাণৰ ৰচনাশৈলীৰ এক বিশেষ বৈশিষ্ট্য আছে। কিছুমান মানুহে পুৰাণত উল্লেখ থকা কাহিনীবোৰ কাল্পনিক আৰু বাস্তৱ অবাস্তৱ বুলি গণ্য কৰে। আলংকাৰিকৰ ভাষাত তথ্যকথন, ৰূপক কথন আৰু অতিশয়োক্তি কথন এই তিনি প্ৰকাৰৰ বিষয়বস্তুৰ অন্তৰ্ভুক্তিৰ বাবে পুৰাণৰ কাহিনীসমূহ কাল্পনিক আৰু অবাস্তৱ যেন অনুভৱ হয়। কোনো এটা বিষয়ৰ আচল ৰূপ উদঘাটন কৰাটোৱেই হৈছে তাৰ তথ্যকথন। য'ত ৰূপক অলংকাৰক আশ্ৰয় কৰি কোনো কথা বৰ্ণনা কৰা হয় তেতিয়া তাৰ নাম ৰূপক কথন বোলা হয়। ৰূপক কথনৰ উল্লেখ বৈদিক সাহিত্যতো পোৱা যায়। বেদত সূৰ্যৰ কিৰণত পোৱা সাত ৰঙক ৰং বুলি নকৈ ঘোঁৰা বুলি কল্পনা কৰা হৈছে। পুৰাণত কোনো এটা বস্তু বৰ্ণনা কৰাৰ বাবে অতিশয়োক্তি অলংকাৰ প্ৰয়োগ কৰা হয়। পুৰাণৰ আন এটা বৈশিষ্ট্য হ'ল বেদৰ টান ভাষাশৈলীৰ সৰল, সহজভাৱে বৰ্ণনা কৰা। পুৰাণৰ অন্য এক বৈশিষ্ট্য হ'ল ই সমাজৰ দাপোণস্বৰূপ। পুৰাণৰ পৰাই আমি প্ৰাচীন ভাৰতৰ ৰজা মহাৰাজা,
ঋষি সকলৰ জীৱন বৃত্তান্ত বিভিন্ন তীৰ্থস্থানৰ বৃত্তান্ত আমি পাওঁ। পুৰাণ অধ্যয়নৰ পৰা আমি বিভিন্ন ভৌগোলিক বৰ্ণনা লাভ কৰিব পাৰোঁ। পুৰাণৰ পৰা আমি বিভিন্ন ঠাইৰ মহত্বৰ বিষয়ে জানিব পাৰোঁ তথা সেইবোৰ অধ্যয়নে আমাৰ মনত শ্ৰদ্ধাভাৱ যোগাই তোলে। মানৱ ধৰ্মক সুদীৰ্ঘ আৰু সুপ্ৰতিষ্ঠিত কৰাটো পুৰাণৰ অন্যতম বৈশিষ্ট্য। অজ্ঞানৰ পৰা জ্ঞানৰ পোহৰ, মৰণশীলতাৰ পৰা অবিনহতাৰ পিনে, অন্ধকাৰৰ পৰা পোহৰৰ পিনে প্ৰত্যেক মানুহৰ বুদ্ধি যাতে অগ্ৰসৰ হ'ব পাৰে পুৰাণ সাহিত্যই তাৰেই প্ৰয়াস কৰে।